Namaskar, who profiled morning headlines or white studio Tunica. Guahati Arkham, Greta, Guahati Baby Licker, Season 3. Namas and Nihonka Hoyta Kanto, Haginik or Dark Hubbard, Frank or Michael. Karate Ulamitakovas and Othar Donopra, smiling visits or Britain. Kinisuka Makum Potter, Conquer Podrukot and Lukon Motorcycle Muhammadi Hunger Hot, Nihotazo. Sarkai Besokari Kormosai Hokola with a Dangle Hubbard, Etia, Bian Babel, EPF or Brown, Ulia Poyotoka. খৰি কাটিবলৈ যাওঁতে মহিলাৰ ওপৰত জপিয়া পৰিল বাক পাঞ্চাব আৰক্ষীয়ে বিশেষ বিমানেৰে ডিব্ৰুগড়লৈ লৈ আহে উগ্ৰপন্থীকেইজনক চেক বাউন্স চলচ্চিত্ৰ বঁটাৰ বিসংগতিৰ পিছত এখানকাৰ পৰিক্ৰমা বিভাগত ৰদ বদল ধুবুৰীৰ পৰা দক্ষিণ হালমাৰা অভিমুখে যাত্ৰাবাহী ফেৰী চিত্ৰৰে সোমালে পানী ঐতিহ্যমণ্ডিত গুৱাহাটী প্ৰেছ ক্লাবৰ গৌৰৱাচল সোণালী জয়ন্তী উদ্বোধনী অনুষ্ঠান সুৰাৰ প্ৰতিটো বটলৰ বাবদ গো শুক্লৰ ৰূপে গ্ৰাহকে দিব লাগিব 10%। Pakistan Arakhe, Prakton Prathamanji Imran Khan of Hagale Hansan Padi, Guruta Khara Adhina, Gusar Yuzo. Social media Karl Hall as a Sutra, College of Sadat Uti, Instagram Real Bonaval is out a hot at all of political in the Kota and Sutra. Premiker Hoyte, Mili, Patrick Hoyte, Death of Hogi, Major Tukra to Kukuri, Belal Zogol, Arbos of Bishop Greta. Onkar Pod Drukhatra, Nyantar Hero, Hebrew, Giman, Kipra for a dog, Howard, Rukhana Solipra, Poland Truxalo. বৰপেটাত আজ ঘটনা পাঁচমুখী শিশুৰ পেটত পালে মৃত ভৰ যাত্ৰীবাহী বাছত ভয়ংকৰ পথৰ ঘটনা ধীৰে নিহত 17 জন আৰু গুৰুতৰভাৱে আহত 30 জন যাত্ৰী ৰাতিপুৱা খোজকাঢ়িবলৈ গৈ তীব্ৰবেগী বাহনৰ খুঁটাত প্ৰাণ হেৰুৱালে এগৰাকী মহিলা মহিলাক হত্যা কৰি টুকুৰা টুকুৰি কৰিলে মৃতদেহ পলিথিনৰ বেগৰ ভিতৰত উঠা টুকুৰা টুকুৰ কৰা মৃতদেহ আৰু যোৱা যাত্ৰাৰ সময়ত মন্তব্য কেন্দ্ৰ কৰি ৰাহুল গান্ধীৰ বাসগৃহত উপস্থিত দিল্লী আৰক্ষী মহানগৰী জিএছ ৰোডত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰৰ খুন্দাত এজন লোকৰ ঠিকাতে মৃত্যু কপিলিৰ দলং খঙাক লৈ বিধক জিতু গোস্বামীৰ বিৰুদ্ধে সৰব জাতীয় সংগঠনৰ নেতাক আটক তীব্ৰ প্ৰতিক্ৰিয়া কৌশললৈ যোৱাৰ অনুমতি লৈ কৰিমগঞ্জ আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন অভিযুক্ত অসম বংগ সীমান্তত ব্ৰইলাৰৰ বৃহৎ চেণ্ডিকেট থুবুৰীত জব্দ ইয়াৰ লগে লগে মইনা খাই বিদায় লৈছো পৰৱৰ্তী বাবাটোৰ বাবে চাই থাকিব ৰিপৰ্টাৰ লাগিছে।